বৰপেটা সত্ৰৰ ভূমিত শ্বেৰমানৰ দাদাগিৰি নচলিল। যেতিয়ালৈ মই জীয়াই আছো ইনশাল্লাহ আপোনালোকে শান্তিত টোপনি মাৰক। নো এভিকশন। পাকবৰৰ বিধায়ক শ্বেৰমান আলী আহমেদে সত্ৰৰ ভূমিত উচ্ছেদৰ বিৰুদ্ধে প্ৰতিশোধৰ হুংকাৰ দিয়াৰ দুদিনৰ পাছতে বাঘবৰ সমষ্টিৰ অন্তৰ্গত বৰপেটা সত্ৰৰ ভূমিত চলিল উচ্ছেদ। বাঘবৰৰ এক নম্বৰ বৰদলনি, তিনি নম্বৰ বৰদলনি আৰু মন্দিয়া গাঁৱৰ মহাপুৰুষীয়া সত্ৰৰ মাটিত উচ্ছেদ অভিযান। লক্ষণীয় কথাটো হ'ল উচ্ছেদৰ পূৰ্বেই স্বইচ্ছাই আঁতৰি গ'ল সাতাইশটাকৈ পৰিয়াল। এক্সকেভেটৰৰ সহায়ত এইদৰেই এটাৰ পাছত আনটো ঘৰ উচ্ছেদ কৰা হ'ল সত্ৰৰ ভূমিৰ পৰা। মুঠ 42 বিঘা ভূমি বেদখলমুক্ত কৰিবলৈ আবেদন জনাইছিল বৰপেটা সত্ৰই। বাঘবৰ ৰাজচক্ৰ বিষয়াৰ উপস্থিতিত আজি প্ৰথম দিনা উচ্ছেদ চলোৱাৰ সময়তেই এইদৰে তালি টোপোলা বান্ধি আঁতৰি গ'ল সত্ৰৰ ভূমি অবৈধভাৱে দখল কৰি থকা পৰিয়ালসমূহ। মেক্সিমাম সংখ্যকে ইতিমধ্যে ঘৰ ভাঙি লৈ গুচিয়ে গৈছে আৰু যিসকলে আছিলে তেওঁলোকেও এতিয়া বৰ্তমান আমাক সহযোগ কৰি আছে। আমি এইটো যিহেতু ৰাজহ বিভাগ তথা প্ৰশাসনৰ এক নিয়মীয়া কাৰ্যসূচী তথা আইনগত কাৰ্য হয় উচ্ছেদ কৰাটো, যদিহে তেওঁলোকে অবৈধভাৱে বেদখল কৰিছে, আমি সেইসকলক এতিয়া বেদখলমুক্ত কৰি বৰপেটা সত্ৰ উক্ত মাটিটো আমি আজি চমচাই দিওঁ। বাঘবৰত উচ্ছেদ অভিযান চলি থকাৰ সময়তেই মুখ্যমন্ত্ৰীয়ে ক'লে কামেৰে উত্তৰ দিম। সত্ৰৰ ভূমি অবৈধ দখলমুক্ত কৰিবলৈ বদ্ধপৰিকৰ মুখ্যমন্ত্ৰী। শ্বেৰমান আলীৰ মেইন কথাটো হ'ল যে বৰপেটা সত্ৰৰ মাটিখিনি উচ্ছেদ হ'ব নালাগে, যি বহি আছে তেওঁ নিজেও জানে এইটো উচ্ছেদ হ'বই। গতিকে মই কামেৰে উত্তৰখিনি দিওঁ। প্ৰশ্নবিলাকৰ এইবিলাক কৈ কৈ আৰু কাকো নেতা বনোৱাৰ মোৰ ইচ্ছা নাই। গতিকে আপোনালোকে কামতে কোনোবা এখন ৰাতিপুৱা ফটক কৰি শুনা পাব যে মাটিটো খালী হৈ গ'ল। বাঘবৰৰ পৰা আব্দুল আজিজৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।